নমস্কাৰ বন্ধুবৰ্গ মোৰ ইউটিউব চেনেল ইম্পৰ্টেণ্ট ইনফোটেইনমেণ্টলৈ আপোনালোকক সাদৰ আদৰণি জনাইছোঁ। মই এই ভিডিঅ'টো বিশেষকৈ বনাইছোঁ ক্লাছ 12ৰ ছায়েন্সৰ এই বেটছৰ ষ্টুডেণ্টৰ কাৰণে। বহু ক্ষেত্ৰত ডিচিশ্যন লোৱাৰ সময়ত তেওঁলোক সমস্যাত পৰে। ছায়েন্স পঢ়িব নে ইঞ্জিনিয়াৰিং পঢ়িব, কি ছাবজেক্ট ল'ব, কি ব্ৰাঞ্চ ল'ব, এইবিলাক ক্ষেত্ৰত তেওঁলোকৰ বহুত কনফিউজন দেখা দিয়া যায়। যিবিলাক ষ্টুডেণ্ট মেধাৱী হয়, মেধাৱী ছাত্ৰৰ কাৰণে কোনো সমস্যাৰ কথা নাই। তেওঁলোক যি ছাবজেক্ট পঢ়িব খোজে বা যি ব্ৰাঞ্চ পঢ়িব খোজে তেওঁলোকৰ তাতে উন্নতি হ'ব, কাৰণ তেওঁলোকে এইটো ভাল পায়, তেওঁলোকে এইটো জোৰ দিব। কিন্তু যিবিলাক এভাৰেজ ষ্টুডেণ্ট, আমি যিবিলাক মেধাৱী বুলি নকওঁ, এভাৰেজ ষ্টুডেণ্টৰ কাৰণে স্মাৰ্ট ডিচিশ্যন লোৱাটো ইম্পৰ্টেণ্ট। যে কোনটো ডিচিশ্যন স্মাৰ্ট হ'ব। যদি আপুনি এটা এনেকুৱা ডিচিশ্যন লয় সেইটো ফিউচাৰত আপোনাক স্ক'প ভাল দিয়ে, তেনেকুৱা ডিচিশ্যন এটা লোৱাটো স্মাৰ্ট বুলি আমি ক'ম। এতিয়া কথাটো হৈছে বৰ্তমান সময়ত নৰ্থ ইষ্টত এইটো দেখা গৈছে যে ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত ষ্টুডেণ্টে আহিব নোখোজে, খুব কম ষ্টুডেণ্টেহে ইচি পঢ়িব খোজে। তাৰ কাৰণো হয়তো কিছুমান আছে, নোহোৱা নহয়। যেনেকৈ আমি যদি চাওঁ 2016ত আপুনি যদি চাই 2016ৰ ডাটা মই অকণমান লৈছোঁ। আমি যদি চাওঁ ইলেক্ট্ৰনিক্স মেনুফেকচাৰিঙত বা ইলেক্ট্ৰনিক্স ইণ্ডাষ্ট্ৰীত মাৰ্কেটত ইণ্ডিয়াৰ কণ্ট্ৰিবিউশ্যন কেনেকুৱা। আমি যদি চাওঁ চাইনা নাম্বাৰ 1ত আছে, US নাম্বাৰ 2ত আছে, তেনেকৈ গৈ গৈ আমি 10 নম্বৰত আছোঁ। 1 2 3 4 5 6 7 8 9 10 10 নম্বৰত ইণ্ডিয়া আছে। চ' গোটেই পৃথিৱীত 195খন ৰিকগনাইজ কাণ্ট্ৰি আছে। চ' 195খন ৰিকগনাইজ কাণ্ট্ৰি যদি আমি 10 নম্বৰ হওঁ, এইটো দেখাত লাগে যে নট বেড। কিন্তু কথাটো হৈছে কি, আমি যদি চাওঁ তাৰ এম্প্লিচিউডটো দেখা যায় যে এই 10খন কাণ্ট্ৰিৰ ভিতৰত আমি যদি পাৰ্চেণ্টেজ উলিয়াওঁ, আমাৰ ইয়াত 2% পৰে। আৰু যদি আমি গোটেই 195 কাণ্ট্ৰিৰ পাৰ্চেণ্টেজ হিচাপে লওঁ না, টোটেল ইণ্ডাষ্ট্ৰি, ইলেক্ট্ৰনিক ইণ্ডাষ্ট্ৰি আৰু ইণ্ডিয়াৰ কণ্ট্ৰিবিউশ্যন কিমান, তাত যদি আমি ডেটাটো পাৰ্চেণ্টেজ ৱাইজ চাওঁ, এইটো এৰাউণ্ড 0.7% পৰে। মই এই ডাটাটো একজেক্টলি চ'ৰ্চটো বিচাৰি পোৱা নাই, মই এইটো বহুত দিন আগতে পঢ়া মনত পৰে। বাই 2016 ইণ্ডিয়াৰ তাৰমানে ইলেক্ট্ৰনিক্সত কণ্ট্ৰিবিউশ্যন আছিল 0.7%। মই এতিয়া চ'ৰ্চটো বিচাৰি পোৱা নাই কাৰণে আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰা নাই, কিন্তু এইটো মই বিচাৰি পাইছোঁ। এইটোত আমি এই 10খনৰ যদি পাওঁ, এই 10খন কাণ্ট্ৰিৰ ইণ্ডিয়াৰ কণ্ট্ৰিবিউশ্যন হ'ল মাত্ৰ 2%। এইটো আপোনালোকে এক্সেলত তাক কেলকুলেট কৰি চাব পাৰে, গম পাই যাব যে মাত্ৰ 2%। চ' 2016লৈকে ইণ্ডিয়াৰ কণ্ট্ৰিবিউশ্যন 2% যদি হয়, তেতিয়াহ'লে চাওক গোটেই গ্ল'বেল মাৰ্কেটত ইণ্ডিয়াৰ ফালৰ পৰা কণ্ট্ৰিবিউশ্যন খুব কম। আৰু যিখিনি ইলেক্ট্ৰনিক হাৰ্ডৱেৰ আমি ব্যৱহাৰ কৰি আছিলোঁ, সেইখিনি তাৰমানে চব আমি চাইনা, USA, জাপান, চাউথ কোৰিয়া, জাৰ্মানী, তাৰ পৰা আমি কি কৰোঁ, ইম্পৰ্ট কৰোঁ, আমি ইউজ কৰোঁ। যদি আমি চাইনাৰ পৰা ইম্পৰ্ট কৰিছোঁ, আমি ইউজ কৰোঁ, ইয়াতে কিন্তু চাইনাৰ পৰা আনিছোঁ, তেতিয়াহ'লে জব কাক পাব, চাকৰি কোনে পাব, চাইনিজে পাব। USAৰ পৰা যদি আমি ইম্পৰ্ট কৰি আনিছোঁ, তেতিয়া জবটো কাৰ কাৰণে ওলাইছে, জবটো আমেৰিকাত ওলাইছে। চ' আমি ইয়াতে খৰচ কৰোঁ, ইয়াতে কিনো, ইয়াতে ব্যৱহাৰ কৰোঁ, জব ক্ৰিয়েট ক'ত হয়, চাইনাত হয়, USত হয়। চ' এইটো চিটুৱেশ্যন চলি আছিলে কাৰণে ইলেক্ট্ৰনিক্সৰ জব মাৰ্কেটটো ইন দ্য ৰিচেণ্ট পাষ্ট অকণমান বেয়া হৈছিলে, যাৰ কাৰণে ট্ৰেণ্ড এনেকুৱা হৈছে যে ইচি কোনো পঢ়িবই নাহে। কোনো কিন্তু কথাটো হৈছে বহুত কম মানুহে পঢ়িবলৈ আহে। সেইটো এই মষ্টলি এই ডাটাখিনি হয়তো গভমেণ্টৰ হাতত লাগিলে তেওঁলোকে দেখিলে এনেকৈতো নহ'ব, আমি ইউজ কৰোঁ আৰু চাকৰি পাই আমেৰিকাত, আমি ইয়াৰ কম্পিউটাৰ ইউজ কৰিছোঁ, মোবাইল ফোন ইউজ কৰিছোঁ, ইউ নেম ইট। আমাৰ আজিকালি ইলেক্ট্ৰনিক্স নোহোৱাকৈ একো বস্তু নচলে। মেকানিকেল ব্ৰাঞ্চ যদি ধৰোঁ, মেকানিকেল ব্ৰাঞ্চ আমি এনেকুৱা এটা বস্তু মেকানিকেলৰ উদাহৰণ হিচাপে পাওঁ যে গাড়ী এখন। চ' গাড়ী এখনত যদি ইলেক্ট্ৰনিক্স নাথাকে, আজিকালি সেইখন গাড়ী আমি নিকিনো। চ' এনেকুৱা এটা হৈছে কথাটো যে ইলেক্ট্ৰনিক্স নোহোৱাকৈ আজিকালি আমাৰ চলিবলৈ টান। এনেকুৱা এটা চিটুৱেশ্যনত যদি ইণ্ডিয়াত মেনুফেকচাৰিং নকৰে, আমি চব চাইনাৰ পৰা আৰু আমেৰিকাৰ পৰা আনো, ইন ডেট কেছ আমাৰ পইচা বাহিৰলৈ ওলাই গৈ থাকে। আৰু তাৰ ফলত কি হয়, ইণ্ডিয়ান ৰুপি এজ কম্পেয়াৰ টু US ডলাৰ ডাউন হৈ গৈ থাকে। সেইটো আমি দেখিছোঁ। আজি এৰাউণ্ড 82-83 ৰুপিজ পাৰ ডলাৰ, কিন্তু এনেকুৱা চিটুৱেশ্যন 92 মানত নাছিলে। চ' সেই 92 মানৰ পৰা ইলেক্ট্ৰনিক্সৰ 1990 মানৰ পৰা ইলেক্ট্ৰনিক্সৰ ব্লুম আৰম্ভ হৈ গ'ল, ইলেক্ট্ৰনিক হাৰ্ডৱেৰটোৰ স্প্ৰেড আৰম্ভ হৈ গ'ল। কিন্তু কথাটো হৈছে কি, আমি তাৰ কোনো ধৰণৰ বেনিফিটটো ল'ব নোৱাৰিলোঁ। IT ইণ্ডাষ্ট্ৰি ইণ্ডিয়াত চলিলে, কিন্তু ইলেক্ট্ৰনিক ইণ্ডাষ্ট্ৰি বুলিলে ইণ্ডিয়াত তেনেকৈ একো নাই চলা।
চ' তাৰ কাৰণে কি হ'ল এতিয়া গভৰ্ণমেণ্টে কিছুমান আঁচনি লৈ আহিছে PLI স্কিম আৰু সেই PLI স্কিম মানে ইলেক্ট্ৰনিক হাৰ্ডৱেৰ বেলেগ হেৰিটো আনিছে কিন্তু ইলেক্ট্ৰনিক হাৰ্ডৱেৰত বহুত গুৰুত্ব দিছে এটা উদাহৰণ মই আপোনালোকক দিছোঁ ইয়াতে এই ডেটটো চাব মাৰ্চ 10 2022 চ' গভৰ্ণমেণ্টে PLI স্কিম আনিলে বাজেট আউটলে আছিলে তোমাৰ এইটো মানে 400 বিলিয়ন ৰুপিজ আৰু আমি যদি হেৰিত চাওঁ ডলাৰত চাওঁ এইটো আছিলে $5.38 বিলিয়ন ইন ইলেক্ট্ৰনিক্স মেনুফেকচাৰিং আৰু IT হাৰ্ডৱেৰ তাত মানে এল'কেট কৰিছিলে $984.68 মিলিয়ন মোটামুটি $1 বিলিয়ন বুলি ক'ব পাৰি চ' IT হাৰ্ডৱেৰ মানে কি এইটো ইলেক্ট্ৰনিক্সে হয় চ' এইখিনি PLI স্কিম আনিলে মাৰ্চ 10 2022 তাৰ পিছত কেবিনেটে আকৌ 16 ডিচেম্বৰ 2021 তেতিয়াও কেবিনেট ক্লিয়াৰ 76,000 crore ইনচেন্টিভ স্কিম ফৰ সেমিকন্ডাক্টৰ্ছ চ' ইলেক্ট্ৰনিক হাৰ্ডৱেৰত আকৌ ইয়াতে কিছুমান বস্তু কি হয় কি আমি হাৰ্ডৱেৰটো বনাওঁ ইয়াতে কিন্তু IC-টো বাহিৰৰ পৰা আনো কাৰণ আমাৰ ইয়াতে সেমিকন্ডাক্টৰৰ ৰিলেটেড তেনেকৈ কোম্পানী নাইয়ে ইণ্ডিয়াত যিটো চিপ বনোৱা হয় ICC চিপ সেইটো বনাবৰ কাৰণে ইণ্ডিয়াত কোনো কোম্পানীয়ে নাই এতিয়ালৈকে চ' আমি হাৰ্ডৱেৰ যি বনাইছোঁ কিবা কিবি এইটো মানে কি হৈছে কিছুমান পাৰ্ট চাইনাৰ পৰা আনিছোঁ কিছুমান পাৰ্ট টাইৱানৰ পৰা আনিছোঁ কিছুমান পাৰ্ট আমি জাপানৰ পৰা আনিছোঁ বা আমেৰিকাৰ পৰা আনিছোঁ আনি পেলাই ইয়াতে এছেম্বল কৰিছোঁ আমি কৈছোঁ যে এইটো ইণ্ডিয়াত বনাইছোঁ অ'কে ঠিক আছে কিছুমান কাম হৈছে যোনে এছেম্বল কৰিছে তেওঁলোকতো জবটো পাইছে ন এতিয়া কথাটো হৈছে কি কিন্তু মেইন বস্তু হ'ল IC চিপটো সেইটো ইণ্ডিয়াত একদমেই নবনায় অলমষ্ট নেগলিজিবল এটলিষ্ট 5 years বেক একদমেই নাছিলে এতিয়া গভৰ্ণমেণ্টে কৰিলে কি এইটো এটা ইম্পৰ্টেণ্ট বস্তু আজিকালি ইলেক্ট্ৰনিক্স নোহোৱাকৈ চলিব নোৱাৰে আৰু ইলেক্ট্ৰনিক্সত সেমিকন্ডাক্টৰ নোহোৱাকৈ চলিব নোৱাৰে সেমিকন্ডাক্টৰ ইণ্ডাষ্ট্ৰী নাই ইণ্ডিয়াত চ' গভৰ্ণমেণ্টে কি কৰিলে কি 76,000 crore ইনচেন্টিভ দিলে সেমিকন্ডাক্টৰ তাৰপিছত এটা নিউজ আহিছিলে জুনৰ 4 তাৰিখ 2023 টাটা গ্ৰুপ ইজ লুকিং টু এণ্টাৰ সেমিকন্ডাক্টৰ মেনুফেকচাৰিং এতিয়া আমি জানো টাটা গ্ৰুপ এটা ডাঙৰ গ্ৰুপ হয় সেমিকন্ডাক্টৰ গভৰ্ণমেণ্টে ইনচেন্টিভ দিয়াৰ লগে লগে টাটা গ্ৰুপ এণ্টাৰ কৰিছে আৰু টাটা গ্ৰুপে যিকোনো য'তে হাত দিয়ে তেওঁলোক তাতে বহুত ডাঙৰকৈ লাৰ্জ স্কেলতে কৰে বস্তুবিলাক গতিকে এইটোৰ পৰা আমাৰ বেনিফিট হ'ব বুলি মই আশা কৰিছোঁ ঠিক তেনেকৈ বেদান্ত ফস্কন জয়েণ্ট ভেঞ্চাৰ্ছ টু ইনভেষ্ট অভাৰ 2 trillion ইন মহাৰাষ্ট্ৰ চ' ৰুপিজ 2 trillion তাৰ মানে হ'ল 2 লাখ crore চ' 2 লাখ crore টকা বেদান্ত আৰু ফক্সকনে ইনভেষ্ট কৰিব এইটো মহাৰাষ্ট্ৰ বুলি এইটো আছে কিন্তু এইটো স্প্লিট হ'ল ইনিচিয়েলি নিউজটো এইটো অলপ পুৰণা নিউজ মহাৰাষ্ট্ৰত হোৱা কথা আছিলে এতিয়া মহাৰাষ্ট্ৰ প্লাছ গুজৰাট চ' এইটোও তেওঁলোকে সেমিকন্ডাক্টৰ ওপৰত কৰিব 2 লাখ crore ইনভেষ্ট কৰিব বেদান্ত আৰু ফক্সকন এই দুটা কোম্পানীয়ে লগ লাগি মহাৰাষ্ট্ৰ আৰু এই গুজৰাটত দিব এইটোও হৈছে গভৰ্ণমেণ্টে যিটো স্কিম PLI স্কিম ইউজ কৰি মানে এনাউন্স কৰিলে যে ইনচেন্টিভ দিব সেমিকন্ডাক্টৰ ইণ্ডাষ্ট্ৰীত চ' তাৰ দিয়াৰ কাৰণে এইটো খুলিব এইটো নিউজটো কেতিয়া 2022 ঠিক তেনেকৈ আৰু এটা নিউজ আছিলে 2022 কৰ্ণাটকা টাইজ আপ উইথ ইজৰাইল ISMC টু ছেট আপ 3 billion সেমিকন্ডাক্টৰ প্লান্ট চ' প্ৰথম কথা টাটা ইণ্টাৰেষ্টেড হ'ল বেদান্ত ফস্কন আহিলে এতিয়া ইজৰাইলৰ এটা গ্ৰুপ ISMC তেওঁলোকেও কৰ্ণাটকা গভৰ্ণমেণ্টৰ লগত ডিল কৰিছে $3 billion সেমিকন্ডাক্টৰ প্লান্ট অ'কে চ' সেমিকন্ডাক্টৰ যেতিয়া তাৰমানে 22 আৰম্ভ কৰিছে এই নিউজটো আহিছে চ' আমাৰ ইয়াতে 3-4টা কোম্পানী অলৰেডি সেমিকন্ডাক্টৰত ইণ্টাৰেষ্টেড হৈছে অলৰেডি ডিল হৈ গ'ল চ' ইয়াৰে কাম আৰম্ভ হৈ গৈছে ঠিক তেনেকৈ তামিলনাডু এইটো নিউজটো হ'ল 2022 তামিলনাডু বেগছ IGSS ভেঞ্চাৰ্ছ 25,000 crore সেমিকন্ডাক্টৰ পাৰ্ক চ' এইটো মোটামুটি 25,000 crore মানে $3 billion মানে হ'ব চ' তামিলনাডুৱে এনেকুৱা এটা ভেঞ্চাৰ এটা পালে চ' সেমিকন্ডাক্টৰ পাৰ্ক বনিব তামিলনাডুত তাতো ইনভেষ্টমেণ্ট হ'ব 25,000 crore এই নিউজটো 2022 অ'কে এতিয়া যে এই যে মই ক'লোঁ PLI স্কিম আহিলে আমি 21ত এটা নিউজ আহিছিলে 22ত আহিছিলে 23ত 20ত আহিছিলে এই যে নিউজবোৰ আহিছিলে এই নিউজবোৰৰ কাৰণে কিবা বেনিফিট হ'ল নেকি বেনিফিট হ'ল এইটো এটা বেনিফিট এইটো হ'ল মাৰ্চৰ 28ৰ এইটো হ'ল কি
total value of mobile phone exports set to cross rupees 43,500 crore this fiscal. This fiscal মানে যোৱা ফাইনেন্সিয়েল ইয়াৰত FY23 ইণ্ডিয়াৰ পৰা 43,500 crore মোবাইল ফোন এক্সপোৰ্ট হ'ল। আমি যদি চাওঁ 5-6 বছৰ আগতে বা কেইবছৰমান আগত ইণ্ডিয়া ফৰগেট এবাউট এক্সপোৰ্টিং, আমি নেট ইম্পৰ্টাৰ আছিলোঁ, য'ত আমি নেট ইম্পৰ্টাৰ মানে টোটেল ইম্পৰ্ট কৰোঁ। সেই কাণ্ট্ৰি গৈ পেলাই আমি এতিয়া নিজৰ যিখিনি মোবাইল ফোন লাগে ঘৰতে বনাওঁ আৰু তাৰেও উপৰি আমি বাহিৰত বেচিবলৈ লৈছোঁ। আৰু 43,500 crore অলৰেডি যোৱা বছৰ আমি বেচিলোঁ। এতিয়া এইটো যে আমি বেচিলোঁ, এইটো কি হ'ল, এইটো এছেম্বল কৰা মোবাইল ফোন। ইয়াতে ভেৰিয়াছ পাৰ্টছ আমি বেলেগ দেশৰ পৰা আনিছোঁ, আনি ইয়াত এছেম্বল কৰিছোঁ, কৰি পেলাই বেচা হৈছে। ইয়াতে মেইন কম্পনেণ্ট হ'ল ছেমি কণ্ডাক্টৰৰ। এই ছেমি কণ্ডাক্টৰটো এতিয়ালৈকে আমাৰ ইয়াতে নাই হোৱা, অলপ আৰম্ভ হৈছে কিন্তু ফুল ফ্লেজত নাই হোৱা। সেইটোৰ কামো আৰম্ভ কৰিছে গভৰ্ণমেণ্টে, ইনচেণ্টিভাইজ কৰিছে ছেমি কণ্ডাক্টৰৰ কাৰণে। এইটোৰ বেনিফিটো আমি দেখিম। এতিয়া সেইটো যদি বেনিফিট দেখোঁ, ইলেক্ট্ৰনিক্স জব মাৰ্কেটটো বেছি ভাল হৈ যাব, হয় নাই? এটা হ'ল ছেমি কণ্ডাক্টৰ, IT হাৰ্ডৱেৰ। তাৰ উপৰিও গভৰ্ণমেণ্টে আৰু কৰিলে কি, 5G roll out to unlock massive job opportunities in India. গভৰ্ণমেণ্টে বহুত জোৰ দি আছে 5G টেকন'লজিৰ ওপৰত। আমি জানো ন 4G আমি ইউজ কৰি আছোঁ আজিকালি। আগতে 2G আছিলে, তাৰপিছত 3G হ'ল, এতিয়া 4G চলি আছে। 5G আহিব, ক'ৰবাত আহিছে কিন্তু বহুত মিনিয়েচাৰ স্কেলত আহিছে। 5Gটো এতিয়া মানে গভৰ্ণমেণ্টে পূৰা পুছ কৰি আছে যাতে মানে 5Gত ইণ্ডিয়াত গোটেই ষ্টেটত ষ্টাৰ্ট হৈ যায়, গোটেই গাঁৱে ভূঞে আৰম্ভ হয়। তাৰ কাৰণে গভৰ্ণমেণ্টে পুছ কৰি আছে। যিহেতু গভৰ্ণমেণ্টে পুছ কৰিছে, ৰিলায়েন্স টু ইনভেষ্ট 2 লাখ crore ইন 5G roll out, শ্বেয়াৰ্ছ প্লেন এণ্ড অপৰচুনিটিজ ফৰ ইন'ভেশ্যন। এই ডেটটো চাব আপোনালোকে, 22 হয়, আগষ্ট 29। ৰিলায়েন্সে 2 লাখ crore ইনভেষ্ট কৰিব, 2 লাখ crore rupees অনলি ফৰ 5G roll out। তাৰ মানে কিমান টকা ইনভেষ্ট কৰিছে সিহঁতে? অলৰেডি 4G আছেই, 5Gৰ কাৰণে আকৌ 2 লাখ crore। এতিয়া এইটো কৰাৰ লগে লগে কিমান ধৰণৰ জব কমিউনিকেশ্যনত ওলাব, সেইটো আপোনালোকে ভাবি চাবিব হ'ল। এতিয়া ইম্পৰ্টেণ্ট এটা ভেৰি গুড নিউজ, ভেৰি হেপী প্লিজিং নিউজ একচুৱেলি। Semiconductor industry will double from current $600 billion to $1 trillion plus. This is Ashwini Vaishnav. He is the minister of central government. এতিয়া এইটো কথাটো হৈছে কি, এই যে এইটো ইণ্ডিয়ান নহয় দেই, এইটো হ'ল গ্ল'বেল নিউজ। He visited Google, that's where he spoke about it. এতিয়া কথা হৈছে 1 trillion প্লাছ হৈ যাব আৰু 600 billion এতিয়া বৰ্তমান ষ্টেটাছ হয়। তাৰমানে ডাবল হ'ব গ্ল'বেলি। তো গ্ল'বেলি ডাবল হ'ব, কিন্তু ইণ্ডিয়াত চিনাৰীটো এনেকুৱা। ইণ্ডিয়াত ইলেক্ট্ৰনিক্স মেনুফেকচাৰ প্ৰচেছ 100 billion, নেক্সট টাৰ্গেট 300 billion by 2026। চ' বাই 2026 100 বিলিয়নৰ পৰা 300 বিলিয়ন হ'ব। এতিয়া কথাটো হৈছে কি, যিহেতু 300 বিলিয়ন তাৰমানে ট্ৰিপল হৈ গ'ল, 3 গুণ হ'ল। এতিয়া 100জন মানুহে যদি 100 বিলিয়ন ধৰা হ'ল, 100জন মানুহে যদি $100 billion বিজনেছ কৰিবৰ কাৰণে 100জন মানুহৰ কাৰণে জব হয়, তেতিয়াহ'লে 300 বিলিয়নৰ কাৰণে দেখা দেখি 300 লাগিব। চ' বৰ্তমান যিমান মানুহে ইলেক্ট্ৰনিক্সত জব কৰি আছে, বাই 2026 তাৰ 3 গুণ মানুহৰ দৰকাৰ হ'ব। এইটো এটা বিৰাট ডাঙৰ ট্ৰিগাৰ হ'ব পাৰে ফৰ ECE ষ্টুডেণ্টছ। আৰু মই যিখিনি নিউজ ক'লোঁ, এই গোটেইখিনি নিউজ কেতিয়াৰ 2020, 21, 22, few news are from 23। তাৰ মানে কি, যিবিলাক ষ্টুডেণ্ট এতিয়া সোমাব, তেওঁলোকে যেতিয়ালৈকে পাছ আউট হ'ব, তেতিয়ালৈকে ইলেক্ট্ৰনিক্স, IT হাৰ্ডৱেৰ, ছেমি কণ্ডাক্টৰ, অল কোম্পানীজ উইল বি ৰেডি। যেতিয়া ৰেডি হ'ব, তেতিয়া ষ্টুডেণ্ট ECEত বহুত বেছি দৰকাৰ হ'ব। আৰু যোনে এতিয়া পঢ়ে, তেতিয়া তেওঁলোকে সেই সুবিধাটো ল'ব পাৰিব। এই কথাটো আপোনালোকে ভাবি চাব, মই কোৱা কথাটো হয় নে নহয়। তাৰোপৰি যিহেতু ইণ্ডিয়াত ইলেক্ট্ৰনিক্সৰ ডিমাণ্ডটো বাঢ়িছে, সেই দেখি কি হ'ল, এপল আৰু ছেমছাং ইজ লুকিং টু এক্সপাণ্ড ইন ইণ্ডিয়া। চ' এপল আৰু ছেমছাঙে তাৰ যিবিলাক মানে তেওঁলোকৰ অলৰেডি বিজনেছ আছিলে, তাত তাৰমানে আকৌ এনহেঞ্চ কৰিবৰ কাৰণে দে আৰ থিংকিং। চ' ইণ্ডিয়া ইজ লঞ্চিং এ $2 billion plan to boost local outputs of laptops, server, tablets and others.
গতিকে যিহেতু ইণ্ডিয়ান গভৰ্ণমেণ্টে ষ্ট্ৰেছ দি আছে বাহিৰৰ কোম্পানীও ইণ্ডিয়াত এতিয়া তাৰমানে এক্সপাণ্ড কৰাৰ কাৰণে মাথা মাৰি আছে এই গোটেইখিনি নিউজ কি কৈ আছে এই নিউজখিনি এটাই কথা কৈ আছে যে অহা 3-4 বছৰত ইচি ষ্টুডেণ্টৰ কাৰণে বহুত ধুনীয়া জব ওলাব আমি যে কোনো কিছুমান ল'ৰা ছোৱালীয়ে জব পায় আমেৰিকাত 1 crore পাৰ এনাম 2 crore পাৰ এনাম তেনেকুৱা ধৰণৰ জব ইণ্ডিয়াত ওলাব কিন্তু কথাটো হৈছে কি ষ্টুডেণ্টটো অলপ চিৰিয়াছলি পঢ়িব লাগিব আৰু যদি সব ঠিকে থাকে এজ পাৰ প্লেন একো মিৰাকল হ'ব দৰকাৰ নাই সব যদি ঠিকে থাকে এইবাৰ এতিয়া যিবিলাক ষ্টুডেণ্ট ইচি পঢ়ি আছে তেওঁলোকৰ কাৰণে বহুত ধুনীয়া ধুনীয়া জব ৱেইট কৰি আছে বাই 2026 27 28 এনেকুৱা টাইমত আৰু এই যিখিনি ডাটা মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ ইয়াৰ লিংকবিলাক মই তলত শ্বেয়াৰ কৰিম তলত দি দিম আপোনালোকে ভেৰিফাই কৰি চাব পাৰে ঠিক আছে এইখিনি মোৰ আজিৰ কাৰণে ক'ব লগা আছিলে থেংক ইউ প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল থেংক ইউ